हेलो फ्रेंड, वेलकम बैक टू माय यूट्यूब चैनल। सो आज आपको लो बहुत एक गुरुत्वपूर्ण अपडेट। हे अपडेट तो हल आपके नागरिक आपलोक जो मानु आपलोके भोट दिया से आपलोक भोटत जो नाम आसे आपलोक 18 बस कम्प्लीट हो आपलोके एप्लाई करे तेन आपलोक भिडिओ बहुत ही स्पेशियल हम क्यों आपलोके भिडिओ नाचाले आपलोके भोट दी नार आपलोके भोट जी आटो आपलोके निदार कारण आपलोके डांगर विपद तो आपलोम गवर्नमेंट फल बहुत एक डांगर अपडेट आइले हे अपडेट तो आपलोक दिम तार आगत चाहक आपलोक भिडिओ क्लिप आपनर भोटाधिकार आसेने अथवा अहा 2021 सनर पहिला जानुवारीत आपनर 18 बछर सम्पूर्ण हब निकी जदि हय तेनेहले आपनर बाबे अति अत्यंत दरकारी आरो गुरुत्वपूर्ण खबर कियनो 2021 सनर साधारण निर्वाचन अहोम विधानसभा निर्वाचनर प्रति लक्ष्य राखी আজি খসৰা ভোটার তালিকা প্ৰকাশ কৰা হৈছে আৰু এই তালিকাৰ নাম আছে নে নাই আপোনাৰ চাবৰ বাবে কিবাটা উপায় কৰি দিয়া হৈছে। তো আপোনকে নিচা শুনা পাৰা আপোনকে যিটো 21 ভোট গ্ৰহণ হ'ব হেটো যিটো লিষ্ট আছে হেই লিষ্টটো কিন্তু ভোটার তালিকাটো উলিয়াই পৰিল। তো আপোনকে হেটো কেনেকৈ চাব ডিসক্রিপশন বক্সত লিংকটো দিয়া আছে। হেই লিংকটো আপোনকে ক্লিক কৰি আপোনাৰ মোবাইলত হেই লিংকটোৰ পৰা আপোনকে চাব পাৰিব ভোটার তালিকাটো। তো এতিয়া কথা হ'ল আপোনকে যদি আপোনাৰ যদি এতিয়ালৈকে আপোনাৰ নামটো এই লিষ্টটো যদি নাম হোৱা নাই তেনেহলে আপোনকে কি কৰিব লাগিব আপোনকে এটা ওয়েবসাইট ইয়াতে চাব পাৰিছে এই ওয়েবসাইটটোত আপোনাকে গৈ পিনে আপোনাকে সেই ভোটাৰৰ নামটো আপোনাকে উঠাব পাৰিব। আপোনাৰ যদি 18 ইয়াৰ্ছ কমপ্লিট হৈছে আপোনাৰ নামটো হোৱা নাই আৰু যদি আপোনাকে নাম আহিছে কিন্তু আপোনাৰ কিবা ভুল আহিছে তো সেইটোৰ ওপৰত যদি আপোনাক ভিডিঅ' লাগে যে কেনেকৈ সেই নামবিলাক কাৰেকশ্যন কৰিব লাগে তো সেইটোৰ ওপৰত মই আপোনালোকক এটা নিশ্চয় ভিডিঅ' বনাই দিম। আপোনালোকে প্লিজ কমেণ্ট কৰিব। তো আজি ভিডিঅ' এখানে আছিল সৰু এটা আপডেট আপোনালোকৰ বাবে। আপোনালোকে ডিছক্ৰিপশ্যন বক্সত লিংকটো দিয়া আছে আৰু আপোনাৰ নামটো সেই লিষ্টটোৰ নামটো এতিয়াই চাওক। তো থেংক ইউ চ' মাছ।